চোতালখনকে সাৰিলোঁ। অথনিৰ পৰা কাম কৰি আছো, অকণ চাও নাপাম নে? মই এনে বহি থকা নাই নহয়, আপোনালৈ চাহহে বনাইছো। বুঢ়াক চাহকণ দি আহোঁ, নহ'লে গালি দিব। এয়া চাহ খাওক। হেই ৰায়ত বহা। হেই শাকৰ গুটি অকণ পেলাব লাগিছিল নহয়। হেৰা মই পথাৰ এপাক আহোঁগৈ বুজিছা। ধানখিনি কেনেকুৱা হৈছে বা মই চাই আহোঁগৈ। তুমি ভাতকেইটা পথাৰলৈ লৈ যাবা, মই নাহোঁ। হ'ব বাৰু, এতিয়া আপুনি যাওক, মই ভাতৰ যোগাৰ কৰোঁ। হেৰা মই আহিছোঁ দেই। ইমান গৰম, ভাগৰো লাগিছে। গছৰ ছাঁতে অকণ বহিলোঁ। ইমান গৰম পৰিছে। এপিনে ভোকো লাগিছে। মানুহে ভাতলৈ আহিয়ে পোৱা নাই। কিনো কৰি আছে মানুহজনীয়ে? ভাতকেইটা বান্ধি ললোঁ। মানুহজনৰ ভোকে লাগিছে চাগে, মই ভাতকেইটা জলদি দি থৈ আহোঁগৈ। এই গৰমত পথাৰত কিয় থাকিব লাগে? হেৰি আপুনি ক'ত? মই আহিছোঁ। তুমি আহিলা, ইয়াত বহা। হাতখন ধুই লৈ পানী অকণ দিয়াচোন। আপুনি ভাল পোৱা টেঙা জোল বনাইছোঁ আজি। হেৰি ভাত খাওক। হেৰা তুমি ভাত খালানে? মই ভাত খালোঁ, আপুনি খাওক। মই ভাত খাই উঠি ইয়াতে কোৰ অকণ মাৰিম। শাকৰ গুটি পেলাব লাগিব যে। তুমি ঘৰলৈ যোৱাগৈ যোৱা, মই অলপ কাম কৰোঁ। মই অলপ সময় থাকোঁ দিয়ক। বাৰু দিয়া, দুয়োটাই একেলগে কামখিনি কৰিলে সোনকালে হ'ব তেতিয়া। হ'ব দিয়ক। অকণ খাই বহুত ভাল লাগিল। মিছাই ক'লে দিয়ক, এনেকৈ পেলাই ভুলাব নালাগে। নহয় সঁচাকৈ কৈছোঁ, তোমাৰ হাতত যাদু আছে। সঁচাকৈ আজি ভাতকেইটা খাই বহুত ভাল লাগিল। গৰমত যে টেঙা জোল মনা আনিলা, এতিয়া সোনকালে খাই লওক। কোৰ মাৰিব আছে, সোনকালে কামখিনি কৰি ঘৰলৈ যাওঁ ব'লক। কাইলৈ শনিবাৰ, বজাৰ আছে নহয়। মই ৰাতিপুৱা সোনকালে গৈ শাকৰ গুটি কেইটামান লৈ আনিম। জলকীয়াৰ পুলি আৰু বেঙেনা পুলি লৈ আনিব। ইয়াতে লগাব লাগিব। হ'ব দিয়া, মই আনিম বাৰু। এতিয়া ঘৰলৈ যাওঁ বাৰু, বহুত দেৰি হ'ল। ব'লক তেতিয়াহ'লে।